মা আজি ভাতৰ লগত কি বনাইছে খাবলে? মা, মা, আরে মা কি হল? তোর সাথে মোর লগত উলাই যাবলে বড় লাজ লাগে নহয়? আরে কিয় লাজ লাগিব মোর, কি যে কোয়া নহয় তুমি? কারণ মই ইংরাজি কব না জানো, ভঙা ভঙা ইংরাজি ক, মোবাইল ইন্টারনেট কি বস্তু একোই বুঝি না পাও। কেতিয়াবা ভাবো মই যেতিয়া বুড়ি হয়ে যাম তই মোক করবাত এই থেকে গুছি যাবি নাকিও? আরে মা, এইবার তুমি কি কই আছা, কিয় যাম বারু কোয়াসুন, আর গলেও না মই কলেই যাম কোয়াসুন। নাই ও, বড় চিন্তা লাগে, আজিকালি লড়াছালী বিলাকে মাক দেউতাক বিলাকক রাস্তাত পেলাই থৈ যায়, নহলে বৃদ্ধাশ্রমত থৈগে। মোর বড় চিন্তা লাগে ও, তই যদি মোক এনেকুৱাই কৰ আৰু তই যদি মোক এৰি থৈ গুছি যাও তেতিয়াহলে মোৰ কি হব বাৰু? আরে মা, তুমি ভুল বুঝিছা, মই তো তাহাতৰ নিচিনা নহয়, আৰু তুমি তো মোক তো ইমান বেয়া শিক্ষা দিয়া নাই যে তোমালোকক মই এৰি থৈ যামগে। আৰু মা, সৰুকালত তুমি মোৰ কিমান প্ৰেচাব পায়খানা চাফা কৰিছিলা, মোৰ বেমাৰৰ সময়ত তোমালোকে গোটেই ৰাতিটো টোপনি ক্ষতি কৰি পেলাই মোৰ ওচৰত আছিলা, তোমালোকে নিজে নাখাই হলেও মোক খুৱাইছিলা, এনেকুৱা মাকক কোনোবাই এৰি থৈ যাব পাৰে নেকি কোৱাচোন মা? মইতো ইংৰাজী কব নাজানো, তোৰ বন্ধুবিলাকে মোক লৈ মাজে মাজে ইটিকিং কৰে চাগে ন? তেনেহলেনো কি হল মা, এটলিষ্ট তুমি চেষ্টা কৰিছা নহয় কবলে, আৰু নহয় তুমি যেতিয়াই ভঙা ভঙা ইংৰাজী কোৱা নহয় তোমাক নহয় ইমান কিউট লাগে জানানে। আৰু মা চোৱাচোন, তুমিতো নিজে ইংলিছ নাজানা, তথাপিও তুমি মোক ইংলিছ মিডিয়াম স্কুলত পঢ়াইছা, ইয়াতকৈ ভাল কথা আৰু কিবা হ'ব পাৰে নেকি বাৰু কোৱাচোন? বেলেগ মাইকী মানুহৰ নিচিনাকৈ ইণ্টাৰনেট, হোৱাটছএপ এইবোৰ একো চলাব নোৱাৰো মই, এইবিলাকনো কি বস্তু মই একোৱেই বুজি নাপাওঁ। মা, তুমি নিজে ইণ্টাৰনেট চলাব নোৱাৰিলে কি হ'ল, মই যে ইণ্টাৰনেট চলাও তাৰ বিলটোতো তুমিয়ে দি আছা, তুমি যদি বিল যদি নিদিয়া ইণ্টাৰনেট কোনে চলাব তুমি কোৱাচোন? আৰু কেতিয়াবা যদি মই বাহিৰত যাওঁ মোৰ লগত কেনেকে কথা পাতিব লাগে দেখোন মই তোমাক শিকায়ে থৈছো। অঁ জানো জানো, স্কিপৰ দ্বাৰা ন? আৰে মা, স্কিপ নহয়, স্কাইপ, স্কাইপ। অ' স্কাইপ। অঁ হয় স্কাইপ। ইমান মৰম লাগে তোক এইবোৰ ডাঙৰ ডাঙৰ কথা পাতিলে, হাউ সুইট। ৱাও, এইবোৰ কেতিয়া শিকিলা তুমি? শিকি আছো লাহে লাহে। ৱাও, ভেৰি নাইচ। অ'কে।